এঘুমতি ভালকৈ মাৰিছে দুই মন্ত্ৰীয়ে। ঘূৰ্ণিদ্ৰাত হিমন্ত বিশ্ব শৰ্মাৰ দুই কেবিনেট মন্ত্ৰী। টোপনিও টোপনি, একেবাৰে লালকাল টোপনি। মুখ্যমন্ত্ৰীৰ কথালৈও তিলমানো কেৰেপ কৰা নাই মন্ত্ৰীদ্বয়ে। পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী মতেই শিলচৰত উপস্থিত হলগৈ শৰ্মা কেবিনেটৰ সকলো মন্ত্ৰী। উদ্দেশ্য কেবিনেট বৈঠকত অংশগ্ৰহণ কৰাৰ। কেবিনেট বৈঠকৰ সময়তে মুখ্যমন্ত্ৰীয়ে অনুষ্ঠিত কৰিলে সংবাদমেল। সংবাদমেলত এটাৰ পাছত আন এটা গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰীৰ। দুটা নতুন কাম গুৱাহাটীক লৈ পেলাই হ'ব। এটা হৈছে গুৱাহাটী এয়াৰপৰ্টৰ টাৰ্মিনেল বিল্ডিঙৰ পৰা আজাৰালৈকে নতুন ৰাস্তা এটাও ৰাইটছৰ পৰা প্ৰিলিমিনাৰী DPR হৈছিল, তাকো আমি আজি অনুমোদন কৰিছোঁ। কিন্তু সকলো তেহেলে যাওক, মুখ্যমন্ত্ৰীৰ কথালৈ তিলমানো কাণসাৰ নাই সুখনিদ্ৰাত থকা বিত্তমন্ত্ৰী অজন্তা নেওগ আৰু ৰাজহ মন্ত্ৰী যোগেন মোহনৰ। এয়া চাওক মুখ্যমন্ত্ৰীৰ সংবাদমেলৰ মাজতেই কেনেদৰে ভালকৈ এঘুমতি মাৰিছে মন্ত্ৰী দুয়োজনে। টোপনিতে হালি জালিও গৈছে মন্ত্ৰী অজন্তা নেওগ। লালকাল টোপনিৰ মাজতেই আকৌ কাণ খুচৰিও ল'লে মন্ত্ৰী যোগেন মোহনে। মুঠতে কাৰোলৈকে ভ্ৰুক্ষেপ নাই মন্ত্ৰীদ্বয়ৰ। নিদ্ৰাত মগ্ন যোগেন মোহনে আকৌ কোন পাজৰ কৰি লৈছে চশমাযোৰ। নিদ্ৰাত মগ্ন মন্ত্ৰীদ্বয়ৰ পৰা নাতি দূৰতে বহি সংবাদমেল সম্বোধন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অথচ সংবাদমেলৰ মাজতেই সুখ শয়নত মগ্ন দুই মন্ত্ৰী। News Desk Report, Kaimi.